সংসদত গৌরব গগৈৰ বৰ্জ্য গৰ্জন পুনৰ চৰ্চালৈ তিনি গগৈ এজন গগৈয়েই কপাইছে সংসদ তেন্তে তিনি গগৈৰ দিল্লী যাত্ৰা সম্ভৱ হলে সলনি হ'ব প্ৰেক্ষাপট এজন গগৈ দিল্লীৰ পৰা দিছপুৰলৈকে তুলিছে জোকাৰণি তিনি গগৈৰ ঐক্যবদ্ধ ৰাজনীতিও এতিয়া আৰম্ভ নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস সামাজিক মাধ্যমত ক্ৰমাৎ বৃদ্ধি পাইছে কলিয়াবৰৰ সাংসদ গৌৰৱ গগৈৰ জনপ্ৰিয়তা মঙলবাৰৰ দিনটোত বলিষ্ঠ কণ্ঠৰে শাসক পক্ষক সমালোচনাৰে তোলা ধোনা দিলে গৌৰৱ গগৈয়ে অনাস্থা প্ৰস্তাৱ বিতৰ্কৰ আৰম্ভণি কৰি দিয়া উদ্দত্ত ভাষণেৰে দেশবাসীৰ দৃষ্টি আকৰ্ষণ গৌৰৱৰ আচলতে সংসদত অসমৰ সাংসদসকলৰ কৌশলগত মৌনতাই বহু সময়ত হতাশ কৰে ভোটাৰক তেনে সময়ত কলিয়াবাৰৰ সাংসদ গৌৰৱ গগৈয়ে সংসদত লোৱা বলিষ্ঠ স্থিতি তেতিয়া সুখ অনুভৱ কৰিছে অসমীয়াই এগৰাকী অসমীয়া সাংসদৰ শক্তিশালী কণ্ঠৰ বাবে আজি গৌৰৱান্বিত জনতা তাৰ মাজতে সামাজিক মাধ্যমত নেটিজেনৰ চৰ্চা তিনি গগৈ সংসদত লগ হলে কেনে ৰূপ ল'ব ৰাজনীতিয়ে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ পোৱাৰ পাছতেই হোৱা প্ৰতিবাদত অসম কঁপাইছিল তিনি গগৈৰ এখন ফটোৱে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ পোৱাৰ পাছতে তিনি গগৈৰ মিলনে জোকাৰিছিল বিজেপিৰ বৰ্ঘৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে তিনি গগৈৰ প্ৰসংগক লৈ আশংকা ঘনীভূত হৈছিল বিজেপিৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত উজনি হোৱা আন্দোলনৰ সময়তে তিনি গগৈ অৰ্থাৎ গৌৰৱ গগৈ লুৰিণজ্যোতি গগৈ আৰু অখিল গগৈৰ এখন স্থিৰ চিত্ৰই ৰাজ্যজুৰি লাভ কৰিছিল ব্যাপক চৰ্চা আৰু এই চৰ্চা ইমানেই প্ৰভাৱশালী আৰু ব্যাপক আছিল যে বিজেপিয়েও সলাবলৈ বাধ্য হৈছিল ৰণনীতি উল্লেখযোগ্য যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশৰ পাছতে খিলঞ্জীয়াৰ নিৰ্ণায়ক শক্তি আৰু ৰাজনৈতিক অধিকাৰ খৰ্ব হোৱাৰ অভিযোগ উত্থাপন হৈছিল অভিযোগ উঠিছিল যে উজনিৰ আমগুৰি আৰু লাহোৱাল বিলুপ্ত কৰি আহোমসকলক নিৰ্ণায়ক শক্তি গাঁঠি লোৱা হ'ল যাৰ বাবে ক্ষোভত জৰ্জৰিত হৈ পৰিছিল আহোম জনগোষ্ঠীৰ ভোটাৰসকল আৰু তাৰ মাজতেই চৰ্চালৈ আহিছিল তিনি গগৈৰ ফটোখন পিছে অসমত তিনি গগৈৰ চৰ্চা মাৰ নৌ যাওঁতেই এইবাৰ সংসদত তোলপাৰ লগালে তিনি গগৈৰ মাজৰ এজনে উদাত্ত ভাষণেৰে গৌৰৱ গগৈ কপালে সংসদ সংসদৰ প্ৰধানমন্ত্ৰী মোদীক তিনিটা প্ৰশ্ন কৰি বিৰোধীৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে এতিয়া গৌৰৱ গগৈ এটা প্ৰশ্ন উঠিছে যদি সংসদত এজন গগৈ এনে জোকাৰণি সৃষ্টি কৰে তেন্তে তিনি গগৈ জয়ী হৈ সংসদলৈ গ'লে কি হ'ব ৰাজনৈতিক প্ৰেক্ষাপট কলিয়াবৰ লোকসভা সমষ্টি কৰ্তন হোৱাৰ পাছতে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈৰ ৰাজনৈতিক জীৱনলৈ নামি আহিছিল অজান আশংকা কাৰণ কলিয়াবৰ লোকসভা সমষ্টিৰ নাম সলাই কাজিৰঙা সংসদীয় সমষ্টিৰ প্ৰস্তাৱ দিয়া হৈছিল আৰু কাজিৰঙা সংসদীয় সমষ্টিৰ পৰা কৰ্তন কৰা হৈছিল কংগ্ৰেছৰ ভোট বেংক হিচাপে পৰিচিত বিস্তৃত অঞ্চল গতিকে কাজিৰঙা লোকসভা সমষ্টিৰ পৰা জয়ী হৈ অহাটো গৌৰৱ গগৈৰ বাবে এক বৃহৎ প্ৰত্যাহ্বান হৈ পৰিছিল কিন্তু প্ৰত্যাহ্বানক আদৰণি জনাই লোকসভা নিৰ্বাচনলৈ এতিয়া সাজু হৈছে গৌৰৱ আৰু শেহতীয়াকৈ লোকসভা মঞ্চত নিজৰ বাকপটুতাৰে অসমীয়াৰ সমাদৰ লাভ কৰিবলৈও সক্ষম হৈছে গৌৰৱ গগৈ আৰু এই সমাদৰে পৰৱৰ্তী সময়ত বা নিৰ্বাচনত প্ৰভাৱ পেলাব বুলিও মন্তব্য কৰিছে এতিয়া ৰাজনৈতিক বিশ্লেষকসকলে ইফালে 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে সাজু হৈছে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ এক বিশ্বস্ত সূত্ৰৰ খবৰ অনুসৰি যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ কুচকোৱা চলাইছে অখিল গগৈ আৰু ডিব্ৰুগড় লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ চিন্তা চৰ্চা কৰিছে লুৰিণজ্যোতি গগৈ গতিকে যদিহে কাজিৰঙা লোকসভা সমষ্টি যোৰহাট লোকসভা সমষ্টি আৰু ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা এই তিনি গগৈয়ে বিজয় সাব্যস্ত কৰি দিল্লী যাত্ৰা সম্ভৱ হৈ উঠে তেন্তে এয়া হ'ব ৰাজনীতিৰ এক টাৰ্ণিং পইণ্ট আৰু সেইবাবে বিজেপিয়েও যৎপৰোনাস্তি চেষ্টা চলাব যে তিনি গগৈৰ দিল্লী যাত্ৰাক কেনেকৈ প্ৰতিৰোধ কৰিব পাৰি গতিকে ৰাজনীতিৰ এই নতুন জল্পনা কল্পনাই পৰৱৰ্তী সময়ত কি ৰূপ লয় সেয়া সময়ত হ'ব লক্ষণীয় আৰু আছে খবৰ পৰৱৰ্তী বা বাতৰিৰ বাবে বা দিনটোৰ নিত্য নতুন খা খবৰৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল